Rajot etio hokrio cyber operati nito bebo harkurse non hoko hall. Account number OTP nidilo cyber operati lutinibo paret hall. Dusto soccer, tele, calling or personat pori, mobile app install korilo, apuni boli hobopare cyber operati. Cyber operati kobolot pori harboswan tomorigar, nomita sohanor porial. Cyber operati lutinile akla pas hatartoka. Mobile sim block war bhoy dekhuai cyber operadhe pelai sil jal mobile install koribo disil any desk nabor bikhek app install korar pisote bhuktobhogir sim block kori accounter pra uliai nisil dhon arokhi duare duare ghurio hoduttor napale ei bhuktobhogi porial tue hohai bisari upaihin porial tu ahi uposthit hol Pratidin timer karjalayot আইছিলে মই কইছে কি মই জিও কাস্টমার অফৰ ফোন কৰি আছো তাৰ পিছত ফোন কৰাৰ পিছত কইছে কি আপুনি কি কি ব্যৱহাৰ কৰে ফোন পে কৰে না গুগল পে কৰে মই কৈছো মই তো ৰিচাৰ্জ নকৰো মোবাইলত মোৰ হাজবেন্ডে কৰে নহলে কি কয় মই দোকানত যাই কৰো তাৰ পিছত কৈছে কি আপোনাৰ সিমটো ব্লক হ'ব সব মানে সবৰ মানে যত যত আপোনাৰ নাম্বাৰ দি আছে সবতে ব্লক হৈ যাব তাৰ পিছত নিউ সিম উলাব লাগিব বুলি হিন্দীতে কথা পাতিছে তাৰ পিছত এনেকে কোনতে মই কৈ তাৰ পিছত হাজবেন্ডক কনফাৰেন্সত কৰিছো হাজবেন্ডক কনফাৰেন্সত কৰিনতে এনতে তাৰ পিছত ফোনটো কাটি দিলে কাটাৰ পিছত আকৌ ফোন কৰিছে কৰাৰ পিছত এই কি কয় এটা হোৱাটছএপত কিবা নাম্বাৰ দিছিলে কি কয় এটো কিবা আকৌ এপছ দিছিলে এপছটো দিয়াৰ পিছত কৈছে কি আপুনি 10 টকাৰ পেমেন্ট কৰি দিওক 10 টকা পেমেন্ট কৰাৰ পিছত কৈছে কি একো নালাগে অকল 10 টকা পেমেন্ট কৰক আৰু আধাৰ নম্বৰো বিচাৰিছিলে ফটোও বিচাৰিছিল মই একো নিদিলো ওটিপিও আহিছে কিবা মেছেজও আহিছে কৈছো ওটিপি আহি আছে কৈছে একো নালাগে এইখিনিয়ে হ'ব দিওক বুলি এনি ডেক্স মোৰ একাউণ্টৰ পৰা 1,05,000 টকা কাটিছে কিমান দিন আগতে 24 তাৰিখ 25 তাৰিখ এনেকে 26 তাৰিখ সিমখনও ব্লক কৰি থৈ দিছে সেইদিনা মানে একদিনে অকল খুলি দিছিলে খোলাৰ পিছত মই চেক কৰিলোঁ বেলেঞ্চ ঠিকে আছে ঠিক থকাৰ পিছত আকৌ মই ভাবিলোঁ তো একো নহ'ব তাৰপিছত আকৌ নেক্সট দিনা সিমখন মানে ব্লকে কৰি দিছে তাৰপিছত এয়া মোৰ আৰু এজন ভাইটিক ফোন কৰিব দিলোঁ তেওঁ কৈছে কি তোমাৰ সিমটো বোলে বেলেগে ব্লক কৰাই দিছে